Namaskar, Khuprabhat. Yeah, live hour studio at my Kripanchal Prasbongkhe. Pratham to khobar. Aji Bidhan Khobar Hitkalin Odibekhanor Antim to Din. Antim to Dinot Om Birlak Aguribule Etia Aduribule Khaju Hose Bidhan Khobar. Aji Bidhan Khobar Hitkalin Odibekhanor Kajo Hose to Posti Takibo Lokohobar Odeko Om Birla. Om Birla Mukulikoribo Ohom Bidhan Khobar Digital TV. Om Birlar Agomonor Kyonot Hosai Poratula Hose Bidhan Khobar Sohod. Pua Dohbadi Tris Minitor Logalaga Bidhan Khobar Ahi Posti Hobohi Om Birla. আৰু তেওঁ আদৰিবলৈ এতিয়া সাজু হৈছে শাসক বিৰোধী সকলো গতিকে আজি এটা বিশেষ দিন হ'ব বিধানসভাৰ শীতকালীন অধিবেশনৰ আজি যেতিয়া অন্তিমটো দিনত ওম বিৰলাক আদৰিবলৈ সকলো সাজু হৈছে বিধানসভায় এদৰে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে সমগ্র সৌহদ আৰু উপস্থিত থাকিব যেতিয়া লোকসভাৰ অধ্যক্ষ গৰাকী আৰু তেওঁ মুকলি কৰিব অসম বিধানসভাৰ ডিজিটেল টিভিউ আৰু তেওঁৰ আগমনক লৈ এতিয়া সৌপাখে দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ ব্যস্ততা আৰু এক Pundor, Bornil Koi Khazai Tula Hose, a Sohot, Vidhan Khobar Sohot. Sare Dah Bajar Loge Loge, Teo Uposthit Huar Kotha. Sosikanto Dasor So Kojar Uttorot Hontusto Nohoy, APCC Sosikanto Dasok, CLP Kokkolo Tolob, APCC. Sherman Aliku, CLP Kokkolo Tolob Gorilla Congress Metritoi, Dujonor Kota Mokam Kiko Koribo Alusana, Alusana Pisot Luahoboke Danto. Sherman Alik, Protect Congress at Dise, Duta Sorto. Sherman of Dia Sorto Uttor Bisaribo Protect Congress. Adipa Dobosatabo, CLP Boytok, CLP Boytokot, Video Conference Juke Onho Dobo, Rahul Gandhi. উল্লেখতে মুখ্যমন্ত্রী ভৰিত ধৰি বিজেপিলৈ যোৱাৰ পথ প্ৰশস্ত কৰাৰ বাবে সচিকান্তক সিএলপি কক্ষলৈ মাতি পঠিয়াইছে কংগ্ৰেছ নেতৃত্বৰ এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ সচিকান্তই যি চৌকজ দিছে সেই তাৰ উত্তৰত সচিকান্ত দাসৰ দিয়া চৌকজৰ উত্তৰত সন্তুষ্ট হোৱা নাই এপিসিসি গতিকে সচিকান্ত দাসক সিএলপিৰ কক্ষলৈ তলব কৰিছে এতিয়া এপিসিসিয়ে শেৰমান আলিকো সিএলপি কক্ষলৈ তলব কৰা হৈছে দুয়োজনৰ সৈতে মুখামুখি আলোচনা কৰা হ'ব যত ভিডিঅ' কনফাৰেন্স যোগে দিল্লীৰ পৰা ৰাহুল গান্ধীও থাকিব আৰু তাৰ পাছত আলোচনা হোৱাৰ পাছত হে লোৱা হ'ব আসলকে সিদ্ধান্ত সুৰান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব শেৰমান আলিক প্ৰদেশ কংগ্ৰেছে ইতিমধ্যে দুটা শর্তত দিছে আৰু শর্তৰ উত্তৰও বিচাৰিব প্ৰদেশ কংগ্ৰেছে আৰু 10 বজাত হ'ব সিএলপিৰ বৈঠক আৰু বৈঠকৰ পাছতে তেওঁলোকে সিদ্ধান্ত ল'ব কি কৰিব পৰা যায় উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ভৰিত ধৰি বিজেপিলৈ যোৱাৰ পথ প্ৰশস্ত কৰাৰ বাবে সচিকান্তক সিএলপি কক্ষলৈ মাতি পঠিয়াইছে আমুক এইমাত্র মই কিছু আপোনালোকে এতে সময়টি কি মানুছে আমাৰ ছটা পাঁচ ছটা বজাত পাঁচ মিনিট মান হৈছে মই সিটি ৰিসিভ কৰি পেলাই দিছো আমাৰ মোৰ মাননীয় আমাৰ চিফ হুইপ আমাৰ ৱাজিদ আলী চৌধুৰী ডাঙৰীয়াই এখন মোক কালি দহটা বজাত নিমন্ত্ৰণ জনাইছে উপস্থিত থাকিবৰ কাৰণে গতিকে মই নিশ্চয়কৈ থাকিম মোৰ দলৰ যিটো আছো দলৰ গতিকে মই তেখেতৰ যিটো নিৰ্দেশ সেই নিৰ্দেশটো মই পালন কৰিম কিন্তু মই ভাবোঁ কালি এছেম্বলিও আছিলে এছেম্বলি যিহেতু কালি আছিলে মই ভাবোঁ মই ব্যক্তিগতভাৱে তেখেতক মই ৰিকুৱেষ্ট কৰিম এতিয়া ফোন কৰিম এতিয়া অলপ ভাতিবেলা হ'লে এছেম্বলি মানে চাৰিটামান বজাত যদি হয় বা তিনি বজাত তেনেকুৱা এছেম্বলিৰ পিছত আৰু লেজিছলেটিভ এছেম্বলি যিহেতু কালি দিনটো আছে গতিকে ৰাতিপুৱা নকৰি পেলাই কালি যদি চাৰিমান বজাত বা পাঁচমান বজাত তেনেকুৱা যদি সময় যদি লয় বহুত সুবিধা হ'ব মই ৰিকুৱেষ্ট কৰিম তেখেতক এইটো ব্যক্তিগতভাৱে মই ৰিকুৱেষ্ট কৰিম কিন্তু তেখেত হুইপৰ যিটো সন্মান তেখেতৰ যিটো মোৰ দলৰ তেখেত চিফ হুইপ সেই মই মই মানি চলিম মই কিন্তু মই যিখিনি দেখিছোঁ আৰু যিখিনি সঁচা কথা সেইখিনিতো মই তাতে উল্লেখ কৰিছোঁ যে সামগ্ৰিকভাৱে আৰ্থসামাজিক দিশটো প্ৰতিশ্ৰুতি অনুসৰি আগুৱাই নিয়াৰ ক্ষেত্ৰতে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো ভূমিকা পালন কৰিছে শক্তিশালীভাৱে আজি মাইক্ৰ' ফাইনেন্সৰ পৰা আৰম্ভ কৰি উন্নয়নৰ ক্ষেত্ৰত আজি নিযুক্তি ক্ষেত্ৰখনলৈকে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত তেখেতে যিটো একতাৰ দোলেৰে আৰ্থসামাজিক দিশত গোটেই সমাজখনক জাতিটোক গুৰুজনাই সৃষ্টি কৰি থোৱা যায় এই জাতিৰ মহান অসমীয়া জাতিটোক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেখেতে যিটো দৃঢ় পদক্ষেপ লৈছে এইখিনিতো সঁচা কথা নলবাৰীত চিলনি চোৰৰ সন্ত্ৰাস আৰক্ষীৰ দুৰ্বলতাৰ সুযোগ লৈ নলবাৰীত প্ৰায়ে চিলনি চোৰে চলাই আহিছে সন্ত্ৰাস বৃহস্পতিবাৰে নলবাৰীৰ মাজদিয়াত মহিলাৰ পৰা চিলনি চোৰে কাঢ়ি নিলে টকা ভৰ্তি বেগ বেংকৰ পৰা টকা উলিয়াই আৰক্ষীৰ স্বামীৰ সৈতে বাইকেৰে গৈ আছিল অলকা কলিতা নামৰ মহিলাগৰাকী মাজদিয়াৰে এখন দোকানত ৰোৱাৰ সময়তে মহিলাগৰাকীক ঠেলা মাৰি টকা ভৰ্তি বেগ লৈ উদ্ধাও হয় দুই চিলনি চোৰ বেগটোত আছিল মুঠ পাঁচ লাখ টকা উল্লেখ কৰিব লাগিব মহিলাগৰাকীৰ স্বামী অসম আৰক্ষীত কৰ্মৰত আৰু সাংসদ নৱকৰণীয়াৰ সুৰক্ষাৰ দায়িত্বত নিয়োজিত হৈ আছে আৰু এনেকুৱাকৈ দুটা দায়িত্বশীল লগতে উচ্চ পদত আৰক্ষীৰ ঘৰতে বা আৰক্ষীৰ লগত থাকোঁতেই
তেওঁ মহিলা গৰাকীৰ পৰা পত্নীৰ পৰা এনেকৈ তেওঁক ঠেলা মাৰি টকা ভৰ্তি বেগ লৈ যোৱাৰ ঘটনা এতিয়া হসাকৈ সঞ্চলনৰ সৃষ্টি কৰিছে নলবাৰীত এই ঘটনা নলবাৰীৰ যেতিয়া সিলনিছৰে কন্ট্ৰাক্ট চলাই আহিছে বিগত কিছুদিন ধৰি সিলনিছৰে কন্ট্ৰাক্ট চলাই আহিছে আৰু এইবাৰ এগৰাকী আৰক্ষীৰ স্বামীৰ হৈতে গৈ থকা অৱস্থাতে মহিলা গৰাকীৰ ঠেলা মাৰি তাৰ পৰা টকা ভৰ্তি 5 লাখ টকা থকা বেগটো লৈ উঠাও হৈছে মাজে সময় তাতে ম রোডৰ কাৰণে তাৰনে কথাটো কলো বলে কালি ইমান 3000 ইটা এনেকা কিবা কিবা লাগব মানে সীমিত তাৰছ দোকানৰ পৰা ম গুছি গলো যাই ধৰক তাতে হেৰি কেমেৰা লগাইছিল তাৰপৰা অকলে গৈছিল নে নহয় হাজবেন আছিল তাতে কেমেৰা লগাইছিল ভাই ভাইটিহঁতৰ দোকানত যে নহওক আমাক যি মানে পিছা কছা না খাবা হানা কিন্তু তাৰপিছত আমি গলো যাই ধৰক মাজে হয় এনেকৈ দোকানৰ যাই এখন এটা কোনাৰ দোকান আছিল তাতে মাত দিলে অকল আপুনি নাহে আজিকালি বোলে তাতে মই অলপমান ৰখি পেলাই বোলো অলপ 1700 দিবাচোন দিয়ে থৈ যাওঁ বুলি আমি তাৰমানে তাতে নামলোঁ ঠিক গাড়ী দুখন জোৰত গৈছে তাৰমানে যাই ধৰক আমাৰ অলপমান জেগাত তাৰমানে ঘূৰি আহিব পাৰি সিহঁতক ঘূৰি আহি এটা মাইকী মানুহক খুজি সুধিছে বোলে মানে সাজু সহায় দি যাব পাৰি মানে সেনে এনেই মানে সুধিছিল কিজানি বাইকত গৈছিলে অঁ বাইকত পালছাৰ তাৰপিছত সিহঁতে আমাক পিছাই কৰি থকা পেলাই ভাবি অহা নাই তেতিয়া বুলি তাৰপিছত আমি দোকানত যেতিয়া মই দোকানৰ ভিতৰত আছোঁ তেতিয়া সিহঁতে ওলাই অহা নাই মই লাহেকৈ যেতিয়া ওলাইছোঁ সিহঁতে লাহেকৈ মানে ওলাই আহি ধৰক দোকানখন কিবা এটা কিনব সেনে তেওঁ নামাৰ ময়ো এনেকৈ নামি আছোঁ মোৰো গাড়ীখন মানে ধৰক এনেকৈ টানি ইয়াৰ পৰা টানি নিছে মই এৰি দিয়া নাই মোক তাৰপিছত ইয়াতে মাৰি দিলে মাৰি দিয়াৰ পিছত তাৰপিছত ৰছীডাল কাটিয়ে দিলে নাই কি মই নাজানো ৰছীডাল লৈ গ'ল মোক লাঠি মানে মানে বগৰে থৈ গ'ল মালিককো বগৰে দিছে তাৰপিছত ডাউৰি ডাউৰি আহিলোঁ সিহঁতে যোনটো ছাইডেদি মানে গৈছিল মাছ দিয়া হয় সেইটো ছাইডেদি আকৌ সিহঁতে কি কৰিছে জেকেটটো খুলি পেলাই মানে ধৰক এই এডাল ওলাই আছে বোলে যে নহয় মই তাৰপিছত দৌৰি তাৰ পৰা মালিকে এতিয়া আহিলোঁ মালিকৰ গাড়ীখন গাছত খুন্দা লাগি তাৰমানে নহয় ৰানিং অৱস্থাত নহয় মাইক মালিকে এনেকৈ চাবিটো দিব ৰৈছে ময়ো এনেকৈ নামি আছোঁ সিহঁতো লাহেকৈ শ্ল' কৰি আহি মোৰ মানে বেগটো ধৰিছোঁ মই এৰিয়ে দিয়া নাই দুটামান মাইকী মানুহ আছিল মানে নধৰিলে তাৰমানে কোনো ধৰা নাই আৰু ইমান তিনিজনমান আহিছে মই ধৰকহে চোন নিলে নিলে কোনো যোৰহাটত ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে ভোগদৈ দলঙৰ সমীপত ড্ৰাগছ সৰবৰাহকাৰীটোক কৰা হৈছে গ্ৰেপ্তাৰ ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম বিন্দিয়া বিন্দিয়াৰ পৰা জব্দ কৰা হৈছে বুজন পৰিমাণৰ হেৰইন চহৰখনৰ বিভিন্ন প্ৰান্তত অবৈধ সুৰা ঘাটিও উৎখাত কৰিছে আৰক্ষীয়ে যোৰহাটত এক প্ৰকাৰৰ আৰক্ষীয়ে চলাইছিল অভিযান ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে গ্ৰেপ্তাৰ কৰিবলৈও সক্ষম হৈছে কেইবাটাও ড্ৰাগছ সৰবৰাহকাৰী ভোগদৈ দলঙৰ সমীপত ড্ৰাগছ সৰবৰাহকাৰীকেইটাক গ্ৰেপ্তাৰ কৰা হৈছে তাৰ ভিতৰত সৰবৰাহকাৰীটোৰ নাম এজনৰ ধৰিব পৰা গৈছে সেয়া হৈছে বিন্দিয়া বিন্দিয়াৰ পৰা জব্দ কৰা হৈছে বুজন পৰিমাণৰ হেৰইন চহৰখনৰ বিভিন্ন প্ৰান্তত অবৈধ সুৰা ঘাটিও উৎখাত কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে এয়া যোৰহাট আৰক্ষীৰ এক প্ৰকাৰৰ সফলতা প্ৰতিক্ৰিয়া শুনাম এইটো তেখেতে মানে কি এটা পেডলাৰ হয় তেখেতে আজি ভোগদৈ ব্ৰিজৰ তাত তেখেতক ধৰা হৈছে আমি লগতে আমি 13 গ্ৰাম আমি হিৰইন পাইছোঁ আৰু লগত এখন স্কুটি আৰু এণ্ড্ৰইড মোবাইল তেখেতক কৰেক্ট কৰা হৈছে লৈ অহা হৈছে ইয়ালে থানালৈ আৰু যি লিগেল প্ৰচিডিউৰ হ'ব সেইটো হৈ থাকিব আমাৰ যিহেতু এটা অভিযান চলি আছে এই অভিযানটোৰ লগে লগে আমাৰ আৰু এটা অভিযান চলিছে সেইটো হ'ল আপোনাৰ যোনটো লোকেল চুলাইমদ সেইটো আমি আজি এই 23 লিটাৰ যোনটো ফাৰ্মেণ্টেড ৱাছ বুলি কয় সেইটো আজি ডেষ্টৰ কৰা হৈছে লাইভ আৰু বহু খবৰ লৈছোঁ এটা বাণিজ্যিক বিৰতিৰ